যদি আপোনাৰ নামটো প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত 2018-19 বৰ্ষত আপোনাৰ নামটো জিঅ' টেকিং হৈছিলে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত এটা ভাল ভিডিঅ', বহুত এটা ইম্পৰ্টেণ্ট ভিডিঅ', বহুত এটা হেল্পফুল ভিডিঅ' বুলি কৈছে। কিয়নো যিসকলৰ 2018-19 বৰ্ষত জিঅ' টেকিং হৈছিলে তেওঁলোকৰ আপোনালোকে ইতিমধ্যে গম পালে যে এই 2024 চনৰ ছেপ্টেম্বৰ মাহৰ পৰা চেংচন কৰি আছে আৰু চেংচন কৰাৰ লগে লগে প্ৰথম কিস্তি 32,500 টকাটো সোমাই আছে। এতিয়া আপোনাৰ কথাটো হ'ল যে আপোনাৰ যদি 2018-19 বৰ্ষত আপোনাৰ জিঅ' টেকিং হৈছিলে আৰু আপোনাৰ এই 2024 বৰ্ষত আপোনাৰটো চেংচন হৈছে নাই, যদি আপোনাৰ টকাটো সোমোৱা নাই তেন্তে নিশ্চয় আপোনাৰ ভাবি আছে যে চেংচন হোৱা নাই। সেইবাবে মই আজিৰ এই ভিডিঅ'ত এটা লিষ্ট দেখাম আপোনালোকে যে এই লিষ্টখনত আপোনাৰ নামটো বিচাৰিব। যদি এই লিষ্টত আপোনাৰ থাকে তেন্তে আপুনি বুজি পাব চেংচন হৈ গ'ল আৰু কেইদিন পিছত হ'লেও আপোনাৰ টকাটো সোমাই যাব কিবা কাৰণত যদি আপোনাৰ সোমোৱা নাই। সেইবাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হৈ গৈছে, সেইবাবে স্কিপ নকৰিব শেষলৈ চাব। প্ৰথমে আপোনালোকক মই এখন লিষ্ট দেখাইছোঁ কেনেকৈ চেক কৰিব পাৰিব আপোনাৰ মোবাইল ফোনটোৰ জৰিয়তে। সেইবাবে প্ৰথমে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি দিওঁ, তাৰ চাৰ্চ বাৰত চাৰ্চ কৰি দিব এইদৰে PMAYG ৰিপৰ্ট, জাষ্ট আপোনালোকে এইদৰে PMAYG ৰিপৰ্ট বুলি লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যোনটো প্ৰথম লিংক আহিছে আপোনালোকে সেই লিংকটোতে ক্লিক কৰি দিব। এই লিংকটোতে ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ইণ্টাৰফেচ পাব, ইয়াত দুটা অপশ্যন পাব, বেক আৰু হোম। আপোনালোকে জাষ্ট হোম অপশ্যনটোত ক্লিক কৰি দিব। হোম অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এইদৰে ইণ্টাৰফেচ পাব। আপোনালোকে ইয়াত কেইবাখনো অপশ্যন পাব, ইয়াৰ পৰা আপোনালোকে একেবাৰে তলত আহিব। আপোনালোকে একেবাৰে তলত আহিব, একেবাৰে তলত আহি আপোনালোকে ইয়াত এটা অপশ্যন আছে চাব পাব, বেনিফিচিয়াৰী ডিটেইল ফৰ ভেৰিফিকেশ্যন আছে যে জাষ্ট আপোনালোকে এই অপশ্যনটোতে ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে প্ৰথমে আপোনাৰ অল ষ্টেট এ ক্লিক কৰি আপোনাৰ ষ্টেট যিটো হয় সেইটো ছিলেক্ট কৰিব। আমাৰ আছামটো 2 নম্বৰত পাই যাব, আছামটো ছিলেক্ট কৰি ল'ব। তাৰ নেক্সট আপোনাৰ ডিষ্ট্ৰিক্টটো নেক্সট ছিলেক্ট অপশ্যনটোত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। তাৰপিছত নেক্সট ছিলেক্ট অপশ্যনটোত ক্লিক কৰি আপোনাৰ যিটো ব্লক হয় সেই ব্লকখনৰ নাম ছিলেক্ট কৰি ল'ব। তাৰপিছত পুনৰ আকৌ নেক্সট ছিলেক্ট অপশ্যনটোত ক্লিক কৰি আপোনাৰ যিটো গাঁও পঞ্চায়ত হয় সেই গাঁও পঞ্চায়তখন ছিলেক্ট কৰিব। তাৰপিছত নেক্সট আপোনাৰ তলফালে আহি আৰু এখন ছিলেক্ট পাব, সেই ছিলেক্টখনত ক্লিক কৰিব। ক্লিক কৰি আপোনালোকে এতিয়া 2024-25 যোনটো আছে ইয়েৰটো এই ইয়েৰটো আপোনালোকে ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনালোকে তলফালে আহিব, তলফালে আৰু এটা ছিলেক্ট পাব, সেই অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰি আপোনালোকে যিহেতু প্ৰধানমন্ত্ৰী আৱাস যোজনা সেইবাবে প্ৰথম লিংকটো যিটো আছে সেই লিংকটোত আপোনালোকে ক্লিক কৰি দিব, মানে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ। তাৰপিছত আপোনালোকে ইয়াত এটা অংক পাব, এই মানে কেপচাৰ, এই কেপচাৰটো আপোনালোকে এই টাইপ কেপচাৰ আছে যে এই বক্সত বহাই, মই বহাই লওঁ এই কেপচাৰটো বহাই আপোনালোকে জাষ্ট ছাবমিট বুলি অপশ্যন আছে যে এই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে তলফালে আহিব, তলফালে আহিলে আপোনালোকে লিষ্টখন চাব, লিষ্টখন আহি গ'ল, আপোনালোকে চাব লিষ্টখন আহি গ'ল। মই আপোনালোকক ডাঙৰ কৰি দেখুৱাই আছোঁ। আপোনালোকে প্ৰথমে আপোনালোকে ইয়াত বেনিফিচিয়াৰীৰ নাম, ফাদাৰ বা আপোনাৰ নিজৰ নামটো পাব আৰু আইডিটো পাই যাব। তাৰপিছত আপোনালোকে মই দেখাই আছোঁ যে 2024 চনতে চেংচন হৈছে, এই আপোনালোকে অলপ এইফালে স্কুল কৰিব, স্কুল কৰি আপোনালোকে চাব পাৰে PMAYG 2024-25 আপোনালোকে চাব পাইছেনে। এতিয়া যদি আপোনাৰ এই লিষ্টখনত আপোনাৰ নামটো নাপায় তেন্তে আপোনালোকে কি কৰিব, ওপৰফালে আহিব। ওপৰফালে আহি আপোনালোকে ইয়াত তিনিটা অপশ্যন চাব পাইছে, ইয়াৰ পৰা আপোনালোকে ৰঙা কালাৰত যে আছে ডাউনলোড PDF, জাষ্ট আপোনালোকে এই ডাউনলোড ৰঙা কালাৰৰ PDF অপশ্যনটোত ক্লিক কৰিব। PDF অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ এইদৰে মানে আপোনাৰ ব্লকত যিমানখন মানুহৰ চেংচন আছে সকলোৰে নামটো আহি যাব। তাৰপিছত আপোনালোকে চাওক লিষ্টখন সকলোৰে আহি গ'ল, আপোনালোকে সকলোৰে পাই যাব, মানে যাৰ যাৰ চেংচন হৈছে আপোনাৰ ব্লকত সকলোৰে নামটো ইয়াত পাই যাব। এতিয়া আপোনাৰ নামটো ইয়াৰ পৰা বিচাৰি ল'ব, মই আপোনালোকক দেখাই আছোঁ যে চাওক প্ৰথমে আপোনালোকে মই অলপ ডাঙৰ কৰি আপোনালোকক দেখাইছোঁ। মই আপোনালোকক ইয়াত ডাঙৰ মই আপোনালোকক চাব পাৰিছোঁ, ইয়াত চাব পাৰিছে আপোনাৰ নামটো, আপোনাৰ দেউতাৰ নাম থাকিব। তাৰপিছত ইয়াত চাব পাৰিছে PMAYG 2024-25 আপোনালোকে চাব পাৰিছে না, 2024-25 এই লিষ্টখন প্ৰকাশ পাইছে। এতিয়া মই আপোনালোকক দেখাই আছোঁ 2018-19 বৰ্ষতে মানে জিঅ' টেক কৰা হৈছিলে। আপোনালোকে ইয়াত চাওক 14-10-2018, 13-10-2018, তাৰপিছত আপোনালোকে তলফালে কৰিব 8-10-2018, 5-9-2019 চাব পাৰিছে না, 2018-19 5-3-2019 মই চাব পাৰিছোঁ না, 2019-18 জিঅ' টেকিং কৰা হৈছিলে। এতিয়া আপোনাৰ টকাটো কেতিয়া সোমাই আছে কাৰ কাৰ, মই আপোনালোকে ইয়াত চাব পাৰিছোঁ আপোনালোকে 17-9-2024 মানে 17 ছেপ্টেম্বৰ তাৰিখে আপোনাৰ সোমাইছে টকাটো। চাব পাৰিছে না প্ৰথম কিস্তি চাব পাৰিছে 32,500 টকা, ফাৰ্ষ্ট ইনষ্টলমেণ্ট 1 আছে। তাৰপিছত আপোনালোকে চাব পাৰিছে 16-9-2024 16 তাৰিখে সোমাইছে আপোনাৰ টকাটো। আপোনালোকে চাইছেনে এতিয়া এইদৰে আপোনাৰ ঠিক একেদৰে আপোনাৰ মোবাইল ফোনটোৰ জৰিয়তে এতিয়া আপুনি লিষ্টখন চেক কৰি চাওক যে আপোনাৰ নামটো আছে নাই। যদি আছে আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে, কেইদিনমান পিছত হ'লে আপোনাৰ কিস্তিসমূহ সোমাই যাব। আৰু আপোনালোকে যদি কোনো ধৰণৰ ডাউট থাকে নিশ্চয় আপোনালোকে কমেণ্টত গৈ কমেণ্ট কৰিব, মই তাৰ ৰিপ্লাইটো দিব চেষ্টা কৰিম। আৰু ভিডিঅ'টো শেষ কৰাৰ আগত আপোনালোকে সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব। কিন্তু যেতিয়াই মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰিম সকলোতকৈ আগত আপুনি সেই ভিডিঅ'টো লাভ কৰিব পাৰিব।